যি উচ্ছেদ অভিযান সমাপ্ত হৈ গৈছে এই মুহূৰ্তত। আনফালে লামডিং বনাঞ্চলত চৰকাৰে চলোৱা উচ্ছেদ অভিযানক আদৰণি জনালে বদৰুদ্দিন আজমলে। লামডিঙৰ উচ্ছেদক সফল অভিযান আখ্যা AIUDF প্ৰধানগৰাকীৰ। লগতে উচ্ছেদিতসকলক সময় দিয়াৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদো জনালে বদৰুদ্দিন আজমলে। কালি হৈছে বুলি আমিতো কোনো গণ্ডগোল শুনা নাই। কেনে আমাক CM সাহেবে নিজে কৈছিল বোলে আপোনালোকে লামডিঙৰ আপুনি এরিয়ার মানুহ বুজাই এরিয়াত আমাৰ বাড়ি মুৰব্বীসকলক মাতি আপোনালোকে বুজাই দিয়ক বোলে আপোনালোকৰ যিসকলৰ মাটি নাই ইয়াত আপোনালোকে নিজে উচ্ছেদ কৰি লওক নিজে খালী কৰি দিয়ক। হাঁ সেই বুজোৱাৰ ওপৰত সেইসকলে কালি ৰিকুৱেষ্ট কৰিছিল বোলে CM ছাৰক আপোনালোকে ৰিকুৱেষ্ট কৰক আমাৰ হলদি খেতি আছে তাত 3 মাহৰ পিছত আমি হলদি খেতি উঠাই লৈ যাম ঘর বার আমি উড়াই লই যাও আপনি কইছে আমি খালি করে দিই আর এই হিসাবে সকলে খালি করেছে এটা খালি করে দিলে কোনো কনফ্রন্টেশন হওয়া নাই কোনো টকরা হওয়া নাই কোনো মতভেদ হওয়া নাই এইটার কারণে কালি কোনো নিউজও বনা নাই এইটুই আমি দেখেছো আর এই প্রজেক্ট সাকসেস হয়েছে যদি অহা দিনও তো CM এরকাই করে যে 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 এরিয়াত উচ্ছেদ করব এটলিস্ট 1 মাস আগত এই এরিয়ার মুরব্বী আমার জমিয়তের মানুষ পেলাবক মানি ভুলাই মাতি যিসকলে যদি বুজাই দিয়ে আপনার মানুষ আপনার বুঝাই দিয়ে আর যিসকলের ইয়াত মাটি নাই বা মাটি আসিল বা নিজের নাই আপনার নিজে নিজে উঠি যাক ক্ষতি হব নহব মানুষ মরামরি গুল্লি পড়াবলি গরু গরু খুটি দেখা নহব এটু পিসফুলি হয়েছে। 11 নৱেম্বৰৰ পৰা প্ৰায় 16 নৱেম্বৰলৈ মন্ত্ৰী বিধায়কক বিচাৰি আপুনি খাব লাগিব হাবাথুৰি কিয়নো 12 তাৰিখৰ পৰা মুম্বাইত প্ৰশিক্ষণৰ বাবে যাব বিজেপিৰ সকলো মন্ত্ৰী বিধায়ক। পিছে প্ৰশিক্ষণ লৈ বিজেপিৰ আদৰ্শ গ্ৰহণ কৰিব পাৰিবনে ৰূপজ্যোতি কুৰ্মীৰ দৰে ন বিজেপিয়ে। নাপাব নাথাকিব বিজেপিৰ মন্ত্ৰী বিধায়ক ঠিকেই 4-5 দিনলৈ বিজেপিৰ মন্ত্ৰী বিধায়কক বিচাৰি আপুনি হাবাথুৰি খাব লাগিব কিয়নো বিজেপিৰ সকলো মন্ত্ৰী বিধায়কে 12-14 নৱেম্বৰলৈ প্ৰশিক্ষণ ল'ব মুম্বাইৰ ৰামভাও মহালকি প্ৰবোধিনীত। মাজত মাত্ৰ এটা দিনেই বাকী আছে অৰ্থাৎ বুধবাৰৰ দিনটো আৰু এই বুধবাৰৰ দিনটোতে আপোনাৰ যদি জনতা ভৱনত কিবা জৰুৰী কাম আছে তেনেহ'লে আপুনি বুধবাৰৰ দিনটোতে কৰি ল'ব লাগিব কাৰণ বুধবাৰৰ দিনটোৰ পিছত 11 তাৰিখ আহিব 12 তাৰিখৰ পৰা 14 তাৰিখলৈকে বিজেপিৰ যিসকল মন্ত্ৰী বিধায়ক আছে সকলো মুম্বাইলৈ উৰা মাৰিব কাৰণ মুম্বাইত 12-14 তাৰিখলৈকে আছে বিজেপিৰ মন্ত্ৰী বিধায়কৰ প্ৰশিক্ষণ। 1982 চনত মুম্বাইত প্ৰতিষ্ঠা হোৱা ৰামভাও মহালকি প্ৰবোধিনীয়ে প্ৰশিক্ষিত কৰি আহিছে নিৰ্বাচিত দেশৰ বিজেপি প্ৰতিনিধিসকলক। বিজেপি আৰু ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ হৈ কাম কৰা ৰামভাও মহালকি প্ৰবোধিনীত দিয়া হয় মূলতঃ পঞ্চনিষ্ঠাৰ জ্ঞান য'ত থাকে জাতীয়তাবাদ আৰু জাতীয় সংহতি গণতন্ত্ৰ সৰ্বধৰ্ম সমভাৱ বিকেন্দ্ৰিক অৰ্থনীতি আৰু নীতিনিষ্ঠ ৰাজনীতি। পিছে বিজেপিৰ গুৰুগম্ভীৰ এই অনুষ্ঠানত এয়া কি সোমবাৰৰ দৃশ্য এয়া মৰিয়নী থাওৰা আৰু ভৱানীপুৰৰ পৰা নিৰ্বাচিত হোৱা ৰূপজ্যোতি কুৰ্মী সুশান্ত বৰগোহাঁই আৰু ফণীধৰ তালুকদাৰ জয়ী হোৱাৰ পিছত প্ৰথমবাৰলৈ গৈছিল ৰাজ্যিক বিজেপিৰ কাৰ্যালয়লৈ যিখন মঞ্চৰ কাষত ভাৰত মাতা ডাক্টৰ শ্যামা প্ৰসাদ মুখাৰ্জী দীনদয়াল উপাধ্যায়ক উপাসনা কৰে সেই মঞ্চতে এই নোহোৱা নোপূজা ঘটনা। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰ নাথ শৰ্মাৰ উপস্থিতিতে এনে ধৃষ্টতা কৰা ৰূপজ্যোতি কুৰ্মী আৰু ফণীধৰ তালুকদাৰে ৰামভাও মহালকি প্ৰবোধিনীত সঁচাকৈয়ে গ্ৰহণ কৰিব পাৰিবনে বিজেপিৰ মতাদৰ্শ তাক লৈও এতিয়া প্ৰশ্ন উঠিছে। আহক শুনি লওঁ বিজেপিত কিয় যোগ দিলে ৰূপজ্যোতি কুৰ্মীয়ে। উন্নয়ন কৰি গৈ আছিলোঁ আৰু উন্নয়ন মহাবিদ্যালয়ত এতিয়াও চাকৰি কৰিব পাৰিলোহেঁতেন আৰু সেইটো দক্ষতা ইমান হ'লেও আছে যে কেনেকৈ কামসমূহ আদায় কৰিব লাগিব। মই এজন নেতৃবৰ্গই সন্দেহযুক্ত বংগমূলৰ লোকৰ মানে কান্ধত উঠি পেলাই মুখ্যমন্ত্ৰী মন্ত্ৰী হোৱা নেতৃবৰ্গই সপোন দেখিছিল সেইটোৰ পৰাহে প্ৰতিবাদ জনোৱা হৈ পেলাই আমি আহিছিলোঁ সমাজৰ ভালৰ বাবে মৈনামস্তি ভালৰ বাবে। শুনিলে নহয় বিজেপিৰ কোনো আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ নহয় কংগ্ৰেছৰ প্ৰতি অতিষ্ঠ হৈহে যোগদান কৰিলে বিজেপিত ৰূপজ্যোতি কুৰ্মীয়ে। মুম্বাইৰ প্ৰশিক্ষণে এনে বিধায়কসকলক কিমান সুমতি দিয়ে সেয়াহে লক্ষণীয় হ'ব।
কিয়নো কংগ্রেসৰ দিনত গুৰু গোহাঁই নমনা বহু নেতা পালি নেতা এতিয়া বিজেপিৰো নেতা বিধায়ক। রাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰাইম টাইম 18 চলি থাকিব, কিন্তু এইখিনিতে সময় হৈছে।